নমস্কাৰ বন্ধুসকল, মোৰ নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোক বহুতে কমেণ্ট কৰি থাকে যে জান তুমি যোনবোৰ ফাৰ্মিঙৰ ভিডিঅ' আনা সেই ফাৰ্মিংবোৰ আমি যদি কৰিবলৈ যাওঁ আমাক বহুত কেপিটেল দৰকাৰ হয়। তুমি এনেকুৱা এটা ফাৰ্মিঙৰ ওপৰত ভিডিঅ' বনোৱা যোনটো ফাৰ্মিং আমি কৰিব হ'লে খুব কম কেপিটেল দৰকাৰ হয় বা কেপিটেল একেবাৰে দৰকাৰ নহয়। আৰু সেইকাৰণে আপোনালোকে থাম্বনেইলটো চাইটো গম পাইছে মই আজি কিহৰ ওপৰত ভিডিঅ' বনাব আহিছোঁ। ভিডিঅ'টো বনাবলৈ আহিছোঁ মই এজন ষ্টুডেণ্টৰ ওচৰলৈ। তেখেত অকল ফাৰ্মিঙে নকৰে, তেখেতে এজন ষ্টুডেণ্টো হয় আৰু পলু বহুতে খেতি কৰি আছে মোৰ চিনাকি। কিন্তু ল'ৰাজনৰ ওচৰলৈ অহা এটাই উদ্দেশ্য যে সেই ষ্টুডেণ্টজনে যদি কৰি আছে এই ফাৰ্মিংটো, তেনে আমাৰ নিবনুৱাসকল আমি কিয় কৰিব নোৱাৰিম। তো আপোনালোকে দেখিব পাইছে মই ফাৰ্মলৈ আহি গ'লোঁ এতিয়া। আৰু নতুন প্ৰজন্মই হয়তো চিনি নাপাবও পাৰে যে এইটো কি বস্তু হয়। এয়া হৈ গ'ল পলু, ঠিক আছে। পলু এতিয়া এয়া এৰাপাতৰ পলু হয় এইখিনি। তাৰপিছত এইখিনি আৰম্ভণি কৰিবলৈ একদম বিনামূল্যে আপোনালোকে ক'ব পাৰে। কিন্তু পুৰণা যোনখিনি প্ৰজন্মই মোৰ অলৰেডি ভিউৱাৰ যোনে চাই আছে হয়তো মনত পৰিছে তেখেতৰ চাগে আগত আমি খেতি কৰিছিলোঁ বা আমাৰ আইতাহঁতে খেতি কৰিছে, ঠিক তেনেকৈ মোৰ এনায়ে খেতি কৰিছিলে। এইটো মোৰ তেনেকৈ মোৰ এটা মেমৰিয়েবল এটা মনত পৰি গ'ল। তো এইটো খেতিয়ে যোনটো আছে আপোনালোকে কৰিব পাৰে বিনামূল্যে। এতিয়া যোনটো ভাইটি মোৰ ওচৰত আছে তেখেতে এইটো একদম শূন্য জিৰ' ইনভেষ্টমেণ্টৰ পৰা আৰম্ভণি কৰিছে। আজি তেখেতৰ ওচৰত প্ৰায় 45,000 পৰা 50,000 আপোনাৰ এই পলু সি ফাৰ্মিং কৰি আছে আৰু ইয়াৰ পৰা বছৰে বছৰে উপাৰ্জন কৰি আছে। কেনেকৈ কি কৰি আছে তেখেতৰ পৰা এতিয়া জানিব বিচাৰিম। ফাৰ্ষ্ট তোমাক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। হয়, নমস্কাৰ। আচ্ছা, তুমি মোক এতিয়া প্ৰথম কোৱা যে এই যে পলু যে পুহি আছা তুমি কেতিয়াৰ পৰা আৰম্ভণি কৰিছিলা এইটো? এনেকৈতো আমাৰ ঘৰত আগৰ পৰা কোৱা গৈছিলে, মা দেউতাতে আগৰ পৰা কৈ আছিলে। কিন্তু মাজতে গেপ এটা হ'ল, তাৰপিছত মই এই পলুটো আকৌ দদাইদেউ কৰি আছিলে। তাৰ পৰা 10টামান লৈ আনিলোঁ। 10টাৰ পৰা আনি পিনে অলপ ইনকাম কৰিম বুলি ভাবিলোঁ। তোমাৰ ওচৰত এতিয়া প্ৰায় 50,000 আছে আৰু যোৱা বছৰ যদি তুমি আৰম্ভণি কৰিছিলা 10টাৰ পৰা, মানে অলমষ্ট ফ্ৰীকে আনিলা তুমি সেইকেইটা আৰু পাতো ঘৰৰ হয়, তেনেহ'লে তোমাৰ চাগে এতিয়া যদি ইনভেষ্টমেণ্ট তেখেতে জিৰ'ৰ পৰা কৰিছে, এতিয়া তেখেতৰ ওচৰত আছে 50,000। এতিয়া ধৰি লওক আমাৰ বজাৰত মই যোৱাকালি যেতিয়া গৈছিলোঁ 2 টকাৰ পৰা 3 টকা হৈ আছে। মানে তোমাৰ ওচৰত এতিয়া এইখিনি যদি বিকা তুমি 2 টকাকৈ পালেও লাখ টকা উপাৰ্জন হ'ব। দেখিছে আপোনালোকে একদম কম মানে কৈছিলে ন, কম বাজেটৰ পৰা আপোনালোকে লাখ টকা ঘটিব পাৰে ঘৰতে। আৰু খুব বিশেষ ডাঙৰ ৰুম লগা নাই, এইটো খুব বেছি 14x20 চাগে এইটো ৰুমটো ন। ইয়াতে 50,000 পুহি তেখেতে এতিয়া লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। চ' আৰু জানিব বিচাৰিম যে নৰ্মেলি পলু কেইবিধ থাকে বাৰু? এনেকুৱা পলুটো বেলেগ বেলেগ থাকে, তিনিটামান পলুৰ হেৰি শুনিছোঁ। আচ্ছা, মই যোনটো কৈ আছোঁ এইটো এৰী পলু, আৰু এনেকৈ ননী পলু এটা থাকে, পাত পলু ন, ননী পলু, গছত হোৱা এটা থাকে নহয় চুম পলু। আচ্ছা, এইটো মই যোনটো কৰি আছোঁ এইটো এৰী পলু। এইটো এৰী পলু। আৰু এটা থাকে মুগা পলু বুলি কয়। আচ্ছা আচ্ছা। আৰু এই এৰী পলু ই কি পাত খায়? এতিয়া তুমি যোনটো কৰি আছা এইটো কি পাত খায় বাৰু? এতিয়া মই ইয়াত এৰাপাত দিওঁ। আচ্ছা, এৰাপাত দিওঁ আৰু এই এৰী পলুটো আৰু কেঁচু পাতটো খায়। আচ্ছা, মই কিছুমানত দেখিছোঁ এৰী পলু মানে কি এৰাপাত প্ৰথমত দিয়ে, তাৰপিছত কেঁচুপাত, সেই আমি কেঁচুলু বুলি কওঁ, যোনটো কেঁচুপাত সেইটো সপ্তাহ দিনৰ পিছৰ পৰা আৰম্ভণি কৰে দিবলৈ। আৰু সেইটো তেনেকৈ দিলে কি হয় আৰু অকল এই পাতটো দিলে মানে কি হয় পাৰ্থক্যটো তুমি জনাবা নেকি? আগত হয়তো আমি এনেকে কৈছিলোঁ, প্ৰথমতে আমি এৰাপাতটো দিওঁ, তাৰপিছত কেইদিনমান পিছত যেতিয়া ডাঙৰ হয় তেতিয়া আমি কেঁচুপাতটো দিওঁ। কিন্তু তেতিয়া আমি কি হয় মানে মুগাটো আপোনালোকে চাব পাৰে, তেতিয়া সেইটো পাত যদি আমি দিওঁ, দুটা পাত যদি মিক্স কৰি দিওঁ তেতিয়া পলুটো সৰু হয়। যদি অকল আমি মেইন পলুটোৱে সৰু হৈ যায়। যদি আমি অকল এৰাপাত ইউজ কৰোঁ তেতিয়া পলুটো ডাঙৰ হয়। আচ্ছা, মানে আৰু বাঁহটোত অলপ ডাঙৰ চাই। অকল এৰাপাত ইউজ কৰিলে বাঁহটো আপোনালোকে প্ৰফিট আছে, ডাঙৰ হয়। আৰু যোনটো পলুটো চাইজটো মানে খুবেই ডাঙৰ হয়। তো আৰু এইটো মোৰ মতে সিটো পাততকৈ এইটো সহজে পোৱা যায় চাগে। হয় হয়। আচ্ছা, তুমি এই পাতখিনি যোনখিনি খুৱাই আছা এইখিনি প্ৰায় চব নিজৰ ঘৰৰ নে বেলেগৰ পৰাও তেনেকৈ এৰেঞ্জ কৰা? নিজৰ ঘৰৰ হয় আৰু গাঁৱৰ ওচৰত আমি পাই যাওঁ। আচলতে এইটো কেলে কৰা হ'ল, এইটো আমি ইজিলি পাই যোৱা হয় আমাৰ ইয়াত, সেইকাৰণে এইটো কৰা হ'ল। আৰু নিজৰ ঘৰৰ বাৰীটো আছে, সেইবাবে নিজৰ ঘৰ বাৰীত যদি নিজে ৰুই ল'ব পৰা হয় তেতিয়া নিজৰ কাৰণে এটা প্ৰায় মানে এবিঘা মান যদি ৰুই ৰোৱা হয় তেতিয়াহ'লে লাখ টকা উপাৰ্জন ঘৰতে কৰিব পৰা যায়, হয় নাই বাৰু? ঠিক তেনেকৈ মোৰ এজন ভিউৱাৰ আছিলে সন্দিকৈ, মই উপাধিটো কৈ দিছোঁ, নামটো উল্লেখ নকৰোঁ তেখেতৰ।
তেখেতে মোক ৰিকুৱেষ্ট কৰি আছিলে যে ঘৰত বহি কেনে জান তুমি মোক এটা ব্যৱসায় কোৱা যোনটো ব্যৱসায় এটা কম ইনভেষ্টমেণ্ট মই তেখেতক জনাব বিচাৰোঁ যে আজি আপোনাৰ কাৰণে ব্যৱসায় এটা পালোঁ আপুনি এইটো কৰিব পাৰে আৰু হয়তো মই এইটো ভৱিষ্যত কৰিম বুলি মই ভাবি আছোঁ দেই আৰু এই যে খেতিটো কৰিছা ইয়াৰ প্ৰথম দিনাৰ পৰা মেচিয়ৰ হ'বলৈ কেইদিন লাগিব এনেকেতো এইটো সিজন হিচাপত কৰা যায় যদি আমি সামাৰ সিজনত কৰোঁ এইটো বেষ্ট টাইম হয় আমাৰ কাৰণে আমি যদি সামাৰ সিজনত কৰোঁ তেতিয়া আমাৰ 15 to 20 ডেজত আমাৰ কমপ্লিট হৈ যায় 15 to 20 ডেজ আচ্ছা তাৰপিছত যদি সামাৰ সিজন যদি উইণ্টাৰ সিজনত কৰা ঠাণ্ডা দিনত খৰালি দিনত যদি ঠাণ্ডা সিজনত আমি কৰোঁ তেতিয়াহ'লে আমাৰ টাইম লাগে 3 to 4 months আমাক লাগি যায় বহুত তেনেহ'লে এনে নৰ্মেলি বছৰেকত কেইবাৰলৈকে এই খেতিটো কৰিব পাৰি 3-4 মান কৰিব পাৰি 3-4 পাৰি ন গৰম দিনত মানে ধৰা 15 দিনত আহি যায় 15-20 দিনত আহি যায় তেনেকৈ হ'লে গৰম ছিজনত কৰিলে বেছি প্ৰফিট আছে গৰম ছিজনত চবতছে বেষ্ট থাকে অলপ স্পীড হয় প্ৰচেছ তো আৰু ইয়াৰ খেতিটো কৰোঁতে আৰু কিবা অসুবিধা তেনেকৈ পোৱা যায় নেকি মাখি চাখি তেনেকৈ কিবা এটা আছে নেকি বাৰু হয় এনে অসুবিধা ইমান অহা নাই কিন্তু মাখিটো বা অলপমান ডিষ্টাৰ্ব হয় মাখিটো মানে বিন্ধি থৈ যায় তেতিয়া অলপ দুখ পোৱা চান্স থাকে তেনেকৈ আঁঠুৱা চঠুৱা তেনেকৈ দিয়া হয় হয় নাই বাৰু আৰু এটা প্ৰব্লেম আপোনালোকে পাব ফেচ কৰিব পাৰে যদি আপোনালোকে পাতটো বেলেগৰ পানে যদি তাত ডব মাৰি থৈ দিয়ে তেতিয়া অলপ ৰিস্ক থাকে মানে সেই পাতটো যদি খাই দিয়ে তেতিয়া মৰি যোৱা চান্স থাকে আচ্ছা সেইটো চাব লাগে যে ডব চব মাৰি থোৱা নাথাকে হয় নাই বাৰু তো মই ইয়াত কেইবাটাও ৰং দেখিছোঁ হালধীয়া দেখিছোঁ সেউজীয়া দেখিছোঁ অলপ নীলা টাইপৰ দেখিছোঁ তো ইয়াত পলু ইয়াত কেইবাটাও ইয়াত মানে ব্ৰীড আছে নেকি ইয়াত নে কিহৰ কাৰণে কালাৰটো বেলেগ গৈ ইয়াৰ নহয় এইটোৰ পলুটো মানে একেটা পলু হয় একেটা বায়ে বনায় কিন্তু কালাৰটো আমি দুটা দেখিব পাওঁ এটা হালধীয়া আৰু এটা সেউজীয়া হয় তাৰপিছত এতিয়া ধৰক কেনেকৈ গম পাম যে এইটো মেচিয়ৰ্ড হৈ গ'ল এতিয়া ধৰক খোৱাৰ পিছত এইটো আপোনালোকে চাব পাৰে অলপ কালাৰটো চেঞ্জ হ'ব তাৰপিছত ওপৰত এনেকৈ মানে অলপ জুম কৰি দিয়া ওপৰত এনেকৈ কৰি থাকিব মানে অলপ ক'ৰবাত যাবলৈ বিচাৰি থাকে মানে হিলি থাকে মাথাটো ন মাথাটো হিলি থাকে আচ্ছা হয় তেতিয়া লৈ পিনে কাণৰ ওচৰত এনেকৈ ইয়াৰ বডিটোত এনেকৈ ৰাপ কৰিব তেতিয়া শুনিলে মানে এটা চাউণ্ড শুনিব আপোনালোকে ক্ৰক ক্ৰক কিবা চাউণ্ড কৰে এইটো বাজিছে হয় আৱাজটো আপোনালোকে শুনিব পাইছে নে মই নাজানিছোঁ কিন্তু মোৰ কাণেদি পূৰা শুনা পাইছোঁ এইটো খৰ খৰ কৈছে মানে ই মেচিয়ৰ্ড হৈ গ'ল ইয়াক এতিয়া কি কৰে নেক্সট ষ্টেপ ইয়াৰ এতিয়া কি কৰা যায় নেক্সট আমি এইটো বেলেগ এটা চেম্বাৰত লৈ যাওঁ তাৰপিছত এতিয়া আপোনালোকে চাব পাৰে যোনটো মাথাটো হিলাই আছে সেইটো চুজ কৰিব এতিয়া এইটো দেখিছে কি হিলাই আছে এটা চাউণ্ড আহে ইয়াত ক্ৰক ক্ৰক কৰে অলপ চাউণ্ড এটা কৰে আপোনালোকে শুনিব পাৰে এনেকৈ অলপ মুচি দিলে মানে চাউণ্ড এটা আহে তাৰপিছত আমি এইবোৰ চব পকাটো যোনটো পকি আছে আমি সেইটো এটা বেলেগ চেম্বাৰত লৈ যাওঁ চেম্বাৰটো ইয়াত আমি থৈ দিওঁ ইয়াত এনেকৈ থৈ দিয়া যায় ইয়াত কিমান দেৰি থ'ব লগা হ'ব এতিয়া ইয়াত আমি ৰাতিপুৱা টাইমটো থৈ পিনে আমি গধূলি টাইমটোত আমি বেলেগ এটা হেৰিয়ত 12 ঘণ্টাত মেচিয়ৰ্ড হৈ যায় মানে ঠিক আছে ইয়াত ৰখাৰ পিছত 12 ঘণ্টা থোৱাৰ পিছত এতিয়া কি কৰিব লাগিব আমি ইয়াৰ পিছত আমি ইয়াত লৈ আনো আচ্ছা এনেকৈ মস্কিটো নেট এটা আমি ব্যৱহাৰ কৰোঁ তো এইখন কিয় দিয়া হৈছে মাখিৰ কাৰণে দিয়া হৈছে নে পলাই নাযাবৰ কাৰণে মাখিৰ কাৰণে নহয় এইটো আমি পলুটো মানে তেতিয়া ইয়াত যেনেকৈ চাব পাৰে তাত য'তে ত'তে যাবলৈ বিচাৰে আচ্ছা একেটা ঠাইত থাকিব নিবিচাৰে সেইকাৰণে আমি মস্কিটো নেট আমি ব্যৱহাৰ কৰিছোঁ এনে বেলেগ আপোনালোকে ইউজ কৰিব পাৰে কিন্তু এইটো যোনটো ইউজ কৰে তেতিয়া মানে ওলাই যাব নোৱাৰি আচ্ছা পলাই নাযায় ন এনেকুৱা টাইপত আমি বাঁহটো বনাই দিয়া হয় অথবা এইখিনি কিমান দিন হৈ গ'ল এতিয়া এইখিনি 2 দিন হৈ গৈছে আমাৰ ইয়াৰ নেক্সট ষ্টেপ এইখিনি ইয়াৰ নেক্সট ষ্টেপ এইখিনি আচ্ছা খুলি পিনে আৰু এইটো বেলেগ এটা জেগাত লৈ যাওঁ এতিয়া এইখিনি তাৰপৰা এনেকৈ খোলা হয় নাই বাৰু আচ্ছা আচ্ছা 5টা 6টা আমি এতিয়ালৈকে কমপ্লিট কৰা হ'ল তেনেকৈ 5টা তেনেকৈ ষ্টেপ বাই ষ্টেপ ওলাই থাকে হয় নাই বাৰু বেছ বাই বেছ আচ্ছা এইটো আপোনালোকে চাব পাৰে এইটো আমাৰ ফাৰ্ষ্ট আছিলে আচ্ছা প্ৰথমখিনি এইখিনি আছিলে ন ইয়াৰ বেছটো আছিলে আচ্ছা এতিয়া মই এনেই মোৰ মনত আছে হা এতিয়া ধৰা মেল ফিমেলটো মোৰ মনত আছে সৰুতে যেতিয়া এনাইহঁতে পুহিছিলে তো যোনটো প্লেন থাকে বোলে সেইটো মতা থাকে আৰু যোনটো এতিয়া ধৰা মতা এইটো আপোনালোকে চাব পাৰে এইটো মতা আৰু এইটো বোলে মাইকীটো অলপ ধুনীয়াকৈ সি বেছিকৈ মানে কপাটো বনাইছে আৰু মেলটোৱে অলপ টানকৈ বনায়
ঠিক আছে মোৰ ভুল নাই হোৱা চাগে হয় হয় আচ্ছা আচ্ছা তাৰপিছত আমি কালিলৈ এইটো আমি চেঞ্জ কৰিম আচ্ছা এইটো টাইপত যেনেকৈ আমি আনি থৈছোঁ আচ্ছা কালিলৈ আমি এইটো উলিয়াই দিম আচ্ছা আকৌ নেক্সট আকৌ চেম প্ৰচেছ মস্কিটো নেট এনেকৈ দিম ইয়াত এটা আছে এইফালে আছে আছে 3-4টা মান হেৰি কৰি থৈ দিওঁ ঠিক আছে এইখিনিৰ পিছত এতিয়া তোমালোকে কেনেকৈ বৰ্তমান তুমি কেনেকৈ বিকি আছা এতিয়া এইখিনি মানে ডাইৰেক্ট বাঁহটো বিকি দিয়া নে পলু কাটা আগতে হয়তো আমি পলুটো আমি কাটিছিলোঁ কাটি আমি বিকিছিলোঁ সেনেকৈ ভাল এটা প্ৰফিট আহিছিলে কিন্তু কি হয় মই নিজে নকৰোঁ আমাৰ মা দেউতাই কৈছিলে সেইটো কিন্তু এইটোত অলপ টাইম লাগে বহুত টাইম প্ৰচেছটো অলপমান লম্বা থাকে সেইকাৰণে আমি এতিয়া কি কৰোঁ মোৰ টাইম নাথাকে নিজেও মোৰ পঢ়া শুনা থাকে সেইবাবে মই ডাইৰেক্ট হ'লচেলাৰ ৰেটতে আমি এনেকৈ দি দিয়া তেনেকৈ দি দিয়া হয় আৰু ঘৰৰ পৰা লৈ যাব আহে আচ্ছা আচ্ছা ঘৰৰ পৰা বিক্ৰী হৈ যায় আৰু ঘৰতে ইমান ধুনীয়া উপাৰ্জন কৰি আছে ভাইটিটো শুনি বহুত দেখি খুব ভাল লাগিলে আৰু আপোনালোকে দেখিব পাৰে বেজ বাই বেজ এইখিনি খাই আছে মেচিউৰ্ড হোৱাখিনি ইয়ালৈ নি আছে এইখিনি আপোনাৰ ইয়ালৈ আনি আছে ইয়াৰ পৰা ফুল মেচিউৰ্ড হৈ ইয়াত কাটি কেনে এইখিনি চেল কৰাই দিয়া যায় তেনেকৈ ৰানিং হৈ থাকে তেনেকৈ বছৰেকত তুমি 3-4বাৰমান কৰি আছা আৰু ইয়াৰ মাৰ্কেট প্লেচটো বিচাৰিবলৈ বহুত ইজি আচ্ছা এইটো আপোনালোকৰ ওচৰতে যিকোনো আৰু অসমীয়া মানুহৰ প্ৰিয় খাদ্য বুলি ক'লেও ভুল নহ'ব আমাৰ বজাই আজিকালি পোৱা যায় তেনেকৈ নতুন প্ৰজন্মই চিনি নাপাব পাৰে যে কোনজোপা কি গছ হয় এৰা গছ হয় কেচেলু গছ কোনজোপা হয় নুনি গছ কোনজোপা আৰু চুম গছ কোনজোপা তাকে কিছুমান গছ আমি যোনবোৰ এই ভাইটিটোৰ ওচৰত আছে আপোনালোকক মই চিনাক্ত কৰি দিব বিচাৰোঁ যাতে আপোনালোকৰ ভৱিষ্যত ৰুই মেলি কেনেকৈ ৰুব পাৰি কি কৰিব পাৰি সেইখিনি বিষয়ে অলপ জানি মেলি আপোনালোক গছখিনি চিনাক্ত কৰি দিছোঁ আৰু এইজোপা কি গছ হয় এতিয়া এইজোপা কেঁচু গছ হয় পাতটো মই ভাঙি দেখাই দিছোঁ এই এনেকুৱা টাইপৰ হয় এনেকুৱা হয় গছজোপা আপোনালোকে চাব পাৰে আৰু এইটো খুব কম সময়ত ওলায় এই গছজোপা এই পাতখিলা এইখিলা সৰু হৈ আছে এইটো অলপ সৰু হৈ আছে কিন্তু এইটো ডাঙৰ পাত হয় আৰু এইটো একদম খুব সহজতে এই গছজোপা হয় এই গুটি দেখিছেনে এই গুটিটো আপোনালোকে জাষ্ট হাল মাৰি কেনে আপোনালোকে এইটো ছটিয়াই দিলে এই গছটো একদম এবছৰতে আপোনালোকে ইয়াৰ পৰা পাত খুৱাব পাৰিব আৰু ইহঁতে এইটো কাৰণে এই ভাইটিয়ে এইটো দি এইকাৰণে কৰিছে এইটো একদম খুব সহজতে ইয়াত পোৱা যায় মানে গাঁৱত এভেইলেবল এইটো এই নিজৰ ঘৰত যদিও শেষ হৈ যায় তো আনৰ ঘৰৰ পৰা হ'লেও এইটো খুৱাব পাৰি বহুত ইজিলি পোৱা যায় আৰু এৰাপাতটো যেতিয়া লৈ যাব আপোনালোকে চাব তাত আমলৰি যদি থাকে ন আমলৰিটো আঁতৰাই দিব নহ'বা কামুৰি দিয়ে আচ্ছা মোৰ ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পালে আৰু যদি কিবা শিকিব পাৰিলে লাইক শ্বেয়াৰ এটা কৰি দিব আৰু মোৰ চেনেলটোৰ লগত এই ভাইটিও এটা চেনেল আছে আৰু নতুন প্ৰজন্মৰ ল'ৰা খেতি কৰিব ওলাইছে নতুনকৈ ইউটিউব চেনেল খুলিছে আপোনালোকে সহায় যাতে দিয়ে ইয়াক ছাপোৰ্ট কৰে মোক যেনেকৈ ছাপোৰ্ট দিছে ইয়াকো ছাপোৰ্ট দিব পাৰে আৰু তুমি কিবা ক'বা নেকি এতিয়া হয় কি ক'ম আপুনি আহিলে ইয়াত মোৰ লগত ভিডিঅ'টো বনালে ভাল লাগিলে আৰু মোৰ চেনেলটো প্ৰমোট কৰাৰ কাৰণে বহুত থেংক ইউ মোৰ সৰু সুৰাকৈ চেনেল এটা আছে সেইবাবে আপোনালোকে যদি ছাপোৰ্ট কৰে মোৰ কাৰণে নিজৰ কাৰণে ভাল হ'ব আপোনালোকৰ পৰা ছাপোৰ্ট পাম সেইকাৰণে থেংক ইউ ইয়াৰ চেনেলটো হৈ গ'ল মাই জাৰ্ণি আপোনালোকে যদি মাই জাৰ্ণি নোলায় তেতিয়া মই ডিছক্ৰিপশ্যনত ফুল ডিটেইলকৈ আপোনাক দি দিব পাৰিম আপোনালোকে ভিজিট কৰক ছাপোৰ্ট দিয়ক আৰু ধন্যবাদ